হ্যালো এভরিওয়ান সকলোকে স্বাগতম জানাইছো আমার চ্যানেলর অন্য এটি ভিডিও লো আজি মানে একটা নতুন রেসিপি আপনাদের লৈ আহিছো কেপসিকাম আৰু আলুৰ ভাজি কেপসিকামের ভাজি ৰেচিপিটো আপনাদের এবার হলে ট্রাই করব এনেক বনালে খাবলে বহুত বেশি ভাল লাগে আৰু যদি ভিডিঅটো চাই ভাল পায় মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু লাইক কৰিব আৰু শেয়ার কৰিব আৰু এই ভাজিখন খাবলে খুব বেছি টেস্টি হয় খুবই ভাল লাগে খাবলে আশা করছি ভিডিঅটো চাই আপনাদের ভাল পাব একে পলম নক ভিডিঅ'টোলৈ আগবঢ়াম ৰেচিপিটো বনাবলৈ প্ৰথমে মই এয়া কেপচিকামখিনি স্পাৰশ্বিপত কাটি লৈছোঁ কেপচিকামৰ যি ভিতৰৰ অংশৰ গুটিবোৰ থাকে সেইখিনি পেলাই দিব লাগিব এয়া মই ভিতৰৰ গুটিখিনি কাটি পেলাই দিছোঁ আৰু আপোনালোকৰ যেনেকুৱা ইচ্ছা তেনেকুৱা চেপতে কাটিব পাৰে একো কথা নাই মই মোৰ ইচ্ছা অনুসৰি এয়া স্কুৱাৰ চেপত সৰু সৰুকৈ কাটি লৈছোঁ আৰু গোটেই কেপচিকামখিনি মই এনেকুৱাকৈ কাটি ল'লোঁ আৰু এতিয়া লৈ ল'লোঁ দুটা আলু আলুখিনিও মই কেপচিকাম যিদৰে কাটিছোঁ তেনেকুৱাকৈ সৰু সৰুকৈ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ এতিয়া ভাজিখন বনাবলৈ আৰম্ভ কৰিছোঁ গেছত এটা কেৰাহী পাতি দিলোঁ আৰু দি দিলোঁ তেল তেলখিনি গৰম হৈ যোৱাৰ বাবে অকণমান সময় ৱেইট কৰিলোঁ আৰু গৰম হৈ যোৱাৰ লগে লগে মই কাটি লৈছিলোঁ এটা ডাঙৰ চাইজৰ পিঁয়াজ পিঁয়াজখিনি এড কৰি দিলোঁ আৰু পিঁয়াজখিনি মই অকণমান কোমল ভাৱ অহালৈকে ভালদৰে ভাজি ল'ম এয়া কিছু সময় ভজাৰ পিছত এয়া পিঁয়াজখিনি অকণমান কোমল হৈ গৈছে এতিয়া এড কৰি দিলোঁ কাটি থোৱা আলুখিনি আলুখিনি দি মই এয়া ভালদৰে মিক্স কৰি লৈছোঁ প্ৰায় এক মিনিটমান ভজাৰ পিছত মই ইয়াত এড কৰি দিলোঁ তিনিটা কেঁচা জলকীয়া আৰু কেপচিকাম মই আজি ভাটিখন একেবাৰে চিম্পুলভাৱে বনাইছোঁ যদিও মই চিম্পুলকৈ বনাইছোঁ তথাপিও ভাটিখন খাবলৈ খুব বেছি সোৱাদ লগা হয় এতিয়া এড কৰি দিলোঁ আধা চামুচ হালধি পাউদাৰ আৰু সোৱাদ অনুসৰি নিমখ এনেকৈ যদি আপোনালোকে ট্ৰাই কৰা নাই এবাৰ হ'লেও ট্ৰাই কৰিব বহুত বেছি ভাল লাগে ৰুটিৰ লগত হওক বা গৰম গৰম ভাতৰ লগত চবৰ লগতে খাই বহুত বেছি ভাল লাগে এইখিনি মই ভালদৰে অলপ লৰাই দিছোঁ ভালদৰে মিক্স কৰি লৈছোঁ আৰু এয়া মিক্স কৰি হৈ গ'ল ভাটিখিনি ভালদৰে লৰাই দিয়াত এয়া দেখিছেনে পানী ওলাই আহিছে ভাটিৰ পৰা পানীখিনি একেবাৰে শুকুৱাই দিব লাগিব আৰু দুই মিনিটৰ বাবে এখন ঢাকনৰে মই ঢাকন মাৰি দিলোঁ আৰু এয়া দুই মিনিট হৈ যোৱাৰ পিছত ঢাকনি উদঙাই দিছোঁ ভাজিখিনি ৰঙচুৱা হৈ আছে পানীখিনিও শুকাই গ'ল এতিয়া মই আধা চামুচ কচৰি মেথি এড কৰি দিছোঁ আকৌ ভালদৰে লৰাই দিছোঁ ভালদৰে মিক্স কৰি লৈছোঁ এতিয়া মই আৰু ঢাকন মাৰি নিদিওঁ এইখিনি মই এনেকুৱাকৈ কিছু সময়লৈকে অলপ ৰঙচুৱা ভাৱ এটা অহাৰলৈকে ভালদৰে ভাজি থাকিম খিনে কওঁ যিসকল ভিউৰছে এতিয়ালৈকে মোৰ আছামিছ পাকঘৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু যদি ফেচবুকৰ পৰা চাই আছে মোৰ ফেচবুক পেজটো ফ'ল' কৰি ল'ব ঢাকন নিদিয়াকৈ মই কিছু দেৰিলৈকে ভাজি লৈছোঁ যিহেতু মই ভাজিখিনি অকণমান ৰঙচুৱা কৰিম আলু আৰু কেপচিকামখিনি ধুনীয়াকৈ সিজি গৈছে এই ভাজিখনত মই তেনেকুৱাকৈ একো মছলা এড কৰা নাই তথাপিও খাবলৈ বহুত বেছি ভাল হয় আৰু এয়া চাওক প্লেট এখনত উলিয়াই আপোনালোকক দেখুৱাইছোঁ দেখিবলৈ কিমান ধুনীয়া হৈছে এয়া কেপচিকাম আৰু আলু এনেকুৱাকৈ ৰঙচুৱাকৈ ভাজি খাই চাবচোন খাবলৈ বহুত বেছি ভাল লাগে ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আজিলৈ ইমান দেহা মৰিছোঁ আকৌ নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ